Hello guys, Assalamu alaikum. Adi amar ghar party koyem. Party koyem. Kwa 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 party koyem. Kwa ko. Aru adi amar ghar tiklo party eta hoba. Abai duta han isem. Adi ami party koyem. Aulage bhiru re ekholage sarhibo. Nani ehibo, Rohan ehibo, Pi ehibo, Pa ehibo, Pa ehibo, Dethu ehibo. Rohan? Rohan ehibo, Dethu ehibo. Adulia jano jathai ma moina bai ru hanib jethu ehibo nuai hane. Hello friend, Assalamu alaikum. Rakiba channel oinata notun video la apnalok sokoluke swagatam janaisu. Akha korisu apnalok sokole bhale ase logote muru bhal. Iman bhal nohoy pura nak sigi ase ifale pura nak sigi ase. Sordi hoy ase jor jor olop olop ase ar ifale nak pura sigi ase. Olop bia bila khai ase baru. Bia bila khai ase aru aji amar fahana mane pura busy hoy ase. Hune kole apnalok bhaitiya mane aji ha anibo. Aru chotokor bhoni jonik matise গেলেগি জেঠুক মাতিছ ন তাৰপিছতে এনেই আৰু চবে মিলি ভাত এসাঁজ খাব তাৰ কাৰণে আমাৰ ফাহানা গিৰিয়েকে হাঁহ আনিব বুলি এতিয়াৰ পৰা আদা নহৰু চিকনত পুৰা ব্যস্ত হৈ আছে আৰু ভিডিঅ'টো আজি শেষলৈকে চাই থাকিব মই হাঁহৰ মাংস কেনেকৈ বনাম মইতো বনাম মোৰ পাগতে পৰিব বনাবলৈ আৰু মই হাঁহৰ মাংস কেনেকৈ বনাওঁ সেয়া জানিবৰ বাবে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব তেতিয়া মই হাঁহৰ মাংস কিদৰে বনাওঁ ৰেচিপিটো আপোনালোকে পাব তেনেহলে মই এতিয়া থম মই এতিয়া বহুতখিনি কাম আছে কৰি লওঁ কৰি তাৰপাছত আকৌ লগ পাই আছো আপোনালোকক দেই এয়া আমাৰ হাঁহ আহি গ'ল আজি দেখা দিয়া আমাৰ দুটা হাঁহ আহি গ'ল ডাঙৰ ডাঙৰ দুটা হাঁহ আহি গ'ল হাঁহি গল হাঁহ ইটো হাঁহ কথা আজি মানে হাঁহ খোৱা কথাটো কেনেকৈ হ'ল গম পাই নাই হাঁহ খাবলৈ মানে ভাগ্যত নাছিলেই মানে এইবাৰ মানে মায়ে চুগাৰ সদায় বাঢ়ি থাকে আজি ৰাতিপুৱা আকৌ মায়ে চুগাৰটো মানে জুখি চাওঁতে কম পালে একেবাৰে কমি আছে আৰু মানে হাণ্ড্ৰেডতকৈ কম হৈ আছে তাৰপাছতে সেইটো কাৰণে মায়ে ক'লে এতিয়া চুগাৰটো কমি থাকোঁতে হাঁহটো খাই ল'ব লাগে আৰু সেইটো কাৰণে পতাপত ভাইটিক ক'লে তই ডিউটিৰ পৰা আহোঁতে তই হাঁহ লৈ আহিবি দেই হাঁহ আনিলে পতাপত কাটি বাছি ৰেডি কৰিলোঁ আৰু এতিয়া মই গোটেই মছলাখিনি ৰেডি কৰিলোঁ বনাবৰ কাৰণে এফালে হাত দুটা হাঁহ এনেকে কাটি লৈছোঁ এইখিনি হৈছে পিচি লোৱা জালুক আৰু এইখিনি পাঁচফোৰণ পিচি লোৱা হৈছে তাৰপৰা জিৰা ধনিয়া পাউডাৰ হালধি মিট মছলা গৰম মছলা এইফালে পিঁয়াজ এইফালে আদা নহৰু পেষ্ট ৰেডি কৰি দিলে আমাৰ ফাহানা ফাহানাক আপোনালোকে বহু দিনৰ মূৰত কাহিপতি মজা দেখা পাইছে হাঁহ খাবলৈ আহি গ'ল আমাৰ ঢোকা আমাৰ ডিম্পু আহিলে সেয়া এয়া বিছমিল্লা বুলি কেৰাহীখন পাতিলোঁ আৰু দেই এইফালে পিঁয়াজ সৰহকৈ লৈছোঁ পিঁয়াজখিনি এতিয়া মই ধুনীয়াকৈ ভুনি লওঁ পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল এতিয়া দি দিছোঁ কেঁচা জলকীয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ আহিবলৈ দিলোঁ তাৰপাছতে এতিয়া মছলা দিম এইখিনি হৈছে জালুকৰ বটা এতিয়া পাঁচফোৰণ দি দিছোঁ পাঁচফোৰণৰ গুড়িখিনি আৰু জালুকখিনি একেলগে মিহলাই এতিয়া দি দিছোঁ জালুক আৰু পাঁচফোৰণখিনি বেলেগে বেলেগে পটাত বাটি লৈছিলোঁ পটাত বাটি ল'লে এনেকৈ তৰকাৰী বনাই খালে বহুত বেছি টেষ্টি হয় বোলে এই যে এতিয়া মই জালুকৰ গুড়ি আৰু পাঁচফোৰণৰ গুড়িখিনি দিছিলোঁ সেইখিনি ইমানেই ভুনিব লাগিব জালুকৰ গোন্ধটো নোযোৱালৈকে মানে কেঁচা ভাৱটো নোযোৱালৈকে ভুনি থাকিব লাগিব ভুনি ভুনি যেতিয়া পিঁয়াজৰ যিখিনি পানী ওলাব সেইখিনি একেবাৰে শুকাই তেল ফুটি আহিব তাৰপাছতে এটা এটাকৈ মছলা দি গৈছোঁ জিৰা পাউডাৰ ধনিয়া পাউডাৰ হালধি ৰং জলকীয়া গুড়ি
গোটেই মছলাখিনি দি দুই মিনিটমান মই ভাজি ল'লোঁ। তাৰ পাছতে মছলাখিনি জ্বলি নাযাবৰ কাৰণে অকণমান গৰম পানী ওপৰতে দি দিছোঁ। পানীখিনি দিও মছলাখিনি বহুত ভুনিম, কমেও পাঁচ মিনিটমান এনেকৈ ভুনি থাকিম। মছলাখিনি ভুনা হৈ গ'ল, ভুনি লোৱাৰ পাছতে এতিয়া ওপৰতে অকণমান দি দিছোঁ, ওপৰতে দি দিছোঁ মিট মছলা। মিট মছলা দিলোঁ, গৰম মছলা একেবাৰে নমাব টাইমত দিম। আপোনালোকে দেখা পালে মিট মছলাখিনি দিওঁ মই এক দুই ছেকেণ্ডমান ভাজি ল'লোঁ, তাৰপাছতে এতিয়া মাংসখিনি দি দিছোঁ। এইখিনি এতিয়া মই ভালদৰে লৰাই থাকোঁ। মাংসখিনি মছলাত অলপমান ভাজি লোৱাৰ পাছতে ওপৰতে দি দিম মই আদা নহৰু, কাৰণ আদা নহৰু প্ৰথমতেই দি দিলে আদা নহৰু যিটো টেষ্ট নাইকিয়াই হৈ যায়, কমি যায়, মানে পাছত দিলে বেছি ভাল সোৱাদ হয় খাবলৈ। মাংসখিনি ধুনীয়াকৈ মা মছলা দি মজোৱা হৈ গ'ল। এতিয়া ঢাকন এখন মাৰি দিছোঁ আৰু গেছটো কমাই দিম। মাংসখিনিত পানী দিয়াই নাই, পানী বহুত ওলাইছে, কিন্তু হাঁহৰ মাংসত মই বনালে পানী নিদিওঁ, এনেকৈ মজাই মজাই বনাম। পানী মই একেবাৰে দিয়া নাই, প্ৰথমতে মছলাত যিখিনি পানী দিছিলোঁ সেইখিনি সম্পূৰ্ণ শুকাই যোৱাৰ পাছতে মই মাংস দিলোঁ। এই ওপৰতে অকণমান চেনি দি দিছোঁ, চেনি এইকাৰণে দিছোঁ যে মাংসখিনি যিটো টেষ্ট সেইটো বেছি বাঢ়িব। চেনি একেবাৰে এগালো দিব নালাগে, একেবাৰে অকণমান দিব লাগে। ওপৰতে গৰম মছলা চোৱাচোন, এয়া মোৰ হাঁহৰ মাংস ৰেডি হৈ গ'ল দে। এতিয়া গেছটো অফ কৰি দিছোঁ। পানী অকণমানো পানী নাই দিয়া, একদম ধুনীয়াকৈ মাংস ৰেডি হৈ গ'ল। আৰু আজি মই বনোৱা হাঁহ মাংসৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্টত জনাব। আৰু মই যিধৰণে বনাইছোঁ তেনেকৈ যদি আপোনালোকে বনাই নাখোৱা, নিশ্চয় এবাৰ এই আঘোণ মাহ থাকোঁতেই মানে হাঁহ আনি আপোনালোকে এনেকৈ এবাৰ বনাই খাব, নিশ্চয় আপোনালোকেও ভাল পাব খাই। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব, ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্টত জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব দেই। মাইকী মানুহ পাৰ্টিটো খোৱাওঁতে আপোনালোকক দেখুৱাব পাৰিলোঁ আৰু দেই, আগৰখিনিত এই মাইকী মানুহখিনিৰ মাজত দুটাই মতা বহি থাকিলে। আৰু এতিয়া মাই খুৰী আৰু চন্দ্ৰগড় ভনীজনীও যাবগৈ, আৰু ফাহানা মাক চালমা খুৰীও যাবগৈ, সেইটো কাৰণে এওঁলোকক আগতে ভাতকেইটা খাবলৈ দি ল'লোঁ, বাকী আমি পিছত খাম আৰু সকলোকে দি লোৱাৰ পাছত। আৰু এফালে নাজিমা আছে আমাৰ আৰু ফাৰহানা আছে, মই আছোঁ ভাত খাবলৈ, আৰু জানজনী এয়া হোৱাই নাই, তাই টোপনি নাই চকুত। আৰু এয়া এতিয়া মই হাঁহৰ মাংস দি ভাত খাবলৈ লৈছোঁ। খুৰীহঁত যাবলৈ মাত লগাইছে, কিন্তু আজি আলহীক আগবঢ়াই নিদিওঁ দেই, যাবলৈ একেবাৰে টাইম নাই, হাঁহৰ মাংস দি আগে ভাত খাই লওঁ আৰু। সেইবিলাক এতিয়া মই হাঁহৰ মাংস দি ভাত খাবলৈ লৈছোঁ, ভাত এয়া ৰাইচ একদম কমকৈ লৈছোঁ চব, তথাপিতো মানে শকত, ভাত একেবাৰে তাকৰকৈ লৈছোঁ, কিন্তু মানে নিক্ষীণ আৰু শকতে। অঁ আপোনালোকে ভিডিঅ'টো চোৱাৰ পিছত এনেকৈ গুচি নাযাব আকৌ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাওক।